ফ্ৰেণ্ডছ গুড ইভিনিং অল অফ ইউ ৱেলকামিং মাই মিনি ব্লগ। আজি আপোনালোকে মই এটা আনবক্সিং কৰিবলৈ বিচাৰিছোঁ। আনবক্সিংটো মানে আগতে খুলি দিলে এই যে মোৰ ছোৱালী আৰু বাগিনটো উপায় নাই এতিয়া এইটো মই ইউপিআই কৰাৰ কাৰণে আৰবিৰ পৰা RM ছাৰ গিফ্ট দিছে। থেংক ইউ, আই এম ছ হেপী। এইটো RM ছাৰ আৰবিৰ পৰা গিফ্ট দিছে ইউপিআই কৰাৰ কাৰণে, উইনাৰ কৰাৰ কাৰণে। ভাল লাগিছে না? আপোনালোকে বেডশ্বিট দিছে দেই। থেংক ইউ ছাৰ, নমস্কাৰ, থেংক ইউ ছাৰ।